রাজনৈতিক কার্যসূচী চলক বা নচলক চলি আছে নেতার মুখ চুপতি আগন্তুক লোকসভা নির্বাচনক লৈ যতেই সুবিধা পাইছে ততেই নেতাই চলাইছে নির্বাচনী প্রচার মন্ত্রী পীযূষর কংগ্রেসক আক্রমণ কংগ্রেসে রাজনীতি করে মুসলমানক লৈ মুসলমানবিহীন কংগ্রেস শূন্য অসমত যোৱাবার লোকসভা নির্বাচনত তিনটা সমষ্টিত কংগ্রেস জিকিছিল এটা নগাঁও সেইটো মুসলমান রাইজর ভোটত জিকিছিলে এটা হল কলিয়াবর সেইটো ঢিং রূপহীর মুসলমান রাইজর ভোটত জিকিছিলে আর এটা বরপেটা বরপেটা বাগবর মুসলমান রাইজর ভোটত জিকিছিল আর বিধানসভাত তেওঁলোকে যিমান কেইটা সমষ্টিত জিকিছিল মুসলমান ভোটতে জিকিছিল এটো সঁচা কথা মুসলমান ভোট জোট নাই কংগ্রেস জিকিব পৰা নাছিলে মন্ত্রী পীযূষক ভূপেন বৰার প্রত্যুত্তর কংগ্রেসে এনে এটা দল যি আরম্ভণির পৰা সকলো জাতি বর্ণ ধর্মর ভোট পাই আহিছে আমি কংগ্রেস দলে জন্মলগ্নৰ পৰা ভাৰতবৰ্ষৰ সকলো জাতি ধৰ্ম বৰ্ণ সম্প্ৰদায় উপজাতিৰ ভোট লৈ পেলাইছোঁ আমি কোনো জাতিৰ ভোট নোপোৱা দল নহয় কোনো ধৰ্মৰ ভোট নোপোৱা দল নহয় সকলো জাতি ধৰ্ম বৰ্ণ সম্প্ৰদায় আশীৰ্বাদ আমাৰ মূৰৰ ওপৰত আছে আছিলে আৰু থাকিব মন্ত্রী পীযূষৰ আক্ৰমণ নগাঁৱত মুছলমানৰ সংখ্যা বেছি সেয়ে নগাঁও আসনক লৈ কংগ্ৰেছৰ ইমান টনা আজোৰা নগাঁও আসনখনত মুছলমানৰ সংখ্যা বেছি বেলেগ সমষ্টিত তেওঁলোকৰ কেন্দিডেট নাই যোৰহাটত তেওঁলোকৰ কেন্দিডেট নাই ডিব্ৰুগড়ত কেন্দিডেট নাই লখিমপুৰত কেন্দিডেট নাই গুৱাহাটীত কেন্দিডেট নাই কেন্দিডেট ক'ত সব নগাঁৱতে নগাঁৱত কিয় মুছলমান মানুহৰ সংখ্যা বেছি তাত তেওঁলোকৰ জিকাৰ অলপ সম্ভাৱনা আছে তাতে তেওঁলোকে খেলিব বিচাৰিছে ভূপেন বৰাৰ প্ৰত্যুত্তৰ প্ৰদ্যুত বৰদলৈ নিজৰ ঠাইত টিকট বিচাৰিবই সেইটোত কংগ্ৰেছে বাধা দিব কেনেকৈ সেইটোলৈ মোক ক'বলগীয়া একো নাই তেওঁ চিটিং এম পি তেওঁ তাত প্ৰাৰ্থিত্ব বিচাৰিব আমি কেনেকৈ তেওঁক হাক দিম বিচাৰিবলৈ আমিতো হাক দিব নোৱাৰোঁ পীযূষ হাজৰিকা ভূপেন বৰা বুলিয়েই নহয় আন নেতাৰো মুখ চুপতি সমানেই চলিছে মুছলমান ভোট প্ৰসংগত আলোচনা চলি থকাৰ মাজতেই মন্ত্ৰী বিমল বৰাৰ মন্তব্য সংখ্যালঘু সংখ্যাগুৰুক লৈ বিজেপিয়ে ৰাজনীতি কৰা নাই গতিকে সংখ্যালঘু সংখ্যাগুৰু এই কথা বতৰাবিলাক ৰাজনীতিৰ সময়ত বেছি চলে মই ভাবোঁ যে এইসকল লোকৰ সেই তেনেধৰণৰ চিন্তাক আঁতৰাবৰ কাৰণেই আমাৰ চৰকাৰে বিভিন্ন ধৰণৰ উদ্যোগ গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি সেইকাৰণে বহুকেইখন মহাবিদ্যালয় স্থাপন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে যিয়ে এই ৰাজনীতিৰ পৰা উদ্ধত গৈ এখন মানৱীয় প্ৰমূল্যবোধৰ ৰাজনীতি আমি যাতে নিৰ্মাণ কৰিব পাৰোঁ ইফালে কংগ্ৰেছ এডিএফক সুবিধা পালেই যি সময়ত বিজেপিয়ে আক্ৰমণ তীব্ৰতৰ কৰি তুলিছে সেই সময়ত আজমলৰ প্ৰশংসাত পঞ্চমুখ বিজেপিৰ এগৰাকী বিধায়ক হোজাৰ বিজেপি বিধায়ক ৰামকৃষ্ণ ঘোষে আজমলৰ সন্মুখতেই পঞ্চমুখ হ'ল আজমলৰ প্ৰশংসাত আজি মই আজমল ফাউণ্ডেশ্যনক ধন্যবাদ দিছো তেখেতসকলেও স্কিল চেণ্টাৰ ইয়াতে বহাইছে সেইকাৰণে মই তেখেতক বহুত ধন্যবাদ দিছো গৰ্বিত হুজাইয়ান হিচাপে আমি ক'ব পাৰোঁ যে ইউ হেভ কাম হিয়াৰ ইউ চি দিছ হুজাই ইট ইজ বিকজ অফ আজমল বদরুদ্দিন আজমল ৰাজনীতিত একোৱেই ধৰিব নোৱাৰি হঠাৎ ৰামকৃষ্ণৰ কিয় আজমল প্ৰীতি সেয়াও এতিয়া এক নুবুজা হাতৰ নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট